প্রিয় ছাত্রছাত্রী সকল, তোমালোক সকলকে মোর চ্যানেল জ্যোতিরেখাস একাডেমিলে স্বাগতম জানাই। আজি মই ভিডিওটো প্রস্তুত কৰিছো তোমালোকৰ 9 আৰু 10 ৰ ছাত্রছাত্রী সকলৰ বাবে প্ৰয়োজনীয় বুলি এখন লেটাৰ ৰাইটিং। তোমালোকৰ পৰীক্ষাত লেটাৰ ৰাইটিংটো আহে, তাৰ বদলি অৱশ্যে ষ্টৰি ৰাইটিঙো আহে। আজিকালি বহুতে ষ্টৰি ৰাইটিঙেই লিখে, তথাপিতো লেটাৰ ৰাইটিংটো সিমান টান নহয়। গতিকে তোমালোকে ভিডিঅ'টো চাই শেষ পৰ্যন্ত লেটাৰ কেনেকৈ লিখিব লাগে জানি ল'বা। আৰু যদি ভিডিঅ'টো ভাল পোৱা, লাইক কৰিবা, কমেণ্ট কৰিবা, লগতে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবা। আজি মই লিখিবলৈ লোৱা লেটাৰখন হ'ল, ৰাইট এ লেটাৰ টু ইয়ৰ ফাদাৰ আস্কিং ফৰ মনি, দেউতাকলৈ পইচা বিচাৰি কৰা এখন আবেদন চিঠি। তোমালোকে নিশ্চয় চিঠি আজিকালি চিনিয়ে নোপোৱা, কেনেকুৱাকৈ চিঠি লিখিব লাগে চোৱা। আমি এনচুৱাৰটো লিখি ল'লোঁ, পেপাৰখন ভাঁজ কৰি পেপাৰখনৰ সোঁফালে একেবাৰে ওপৰত লিখিলোঁ, তুমি য'ৰ পৰা চিঠিখন লিখিছা আৰু তাৰ কোনদিনা চিঠিখন লিখিছা তাৰ তাৰিখটো। ধৰি লোৱা ডিব্ৰুগড়ৰ পৰা চিঠিখন লিখিছা, গতিকে মই এড্ৰেছটো এনেকুৱাকৈ লিখিলোঁ, ডিব্ৰুগড় 20 আগষ্ট 2022। ডিব্ৰুগড়ৰ পৰা চিঠিখন লিখিছা 20 আগষ্ট 2022 চনত। তাৰপিছতে দেউতাকক সম্বোধন কৰিলা, ডিয়াৰ ফাদাৰ। এতিয়া মূল চিঠিখন লিখি আহিলা, এট ফাৰ্ষ্ট টেক মাই বেষ্ট ৰেগাৰ্ডছ, প্ৰথমে মোৰ সন্মান শ্ৰদ্ধা ল'ব। আই এম ৱেল বাই দ্য গ্ৰেছ অফ গড, ভগৱানৰ কৃপাত মোৰ ভাল। হোপ ইউ আৰ অলছো দ্য ছেম, আশা কৰোঁ আপোনাৰো ভালেই। ফৰ এ লং টাইম আই হেভ নট ৰিচিভড এনি লেটাৰ ফ্ৰম ইউ, বহুদিন ধৰি আপোনাৰ পৰা মই কোনো চিঠি পত্ৰ পোৱা নাই। পাৰহেপছ ইউ হেভ টু বিজি উইথ ইয়'ৰ ৱৰ্ক, বোধহয় আপুনি আপোনাৰ কামত ব্যস্ত। ফাদাৰ, ইউ উইল বি গ্ৰেটফুল টু ন' ডেট, দেউতা আপুনি জানি সন্তুষ্ট সুখী হ'ব যে আই এম ছিলেক্টেড ফৰ এ নেশ্যনেল লেভেল আৰ্ট কম্পিটিশ্যন হুইচ উইল বি হেল্ড ইন গুৱাহাটী দ্য নেক্সট মন্থ, যে মই নেশ্যনেল লেভেল আৰ্ট কম্পিটিশ্যনৰ বাবে নিৰ্বাচিত হৈছোঁ, যিখন কম্পিটিশ্যন গুৱাহাটীত অহা মাহত অনুষ্ঠিত হ'ব। দেয়াৰ ফৰ আই নীড চাম মনি টু বাই আৰ্ট মেটেৰিয়েলছ, সেইবাবে আৰ্ট মেটেৰিয়েলছ মানে আৰ্টৰ কিবা কিবি বস্তু কিনিবৰ কাৰণে মোক কিছু টকাৰ দৰকাৰ। আই শ্বেল বি গ্ৰেটফুল ইফ ইউ কুড চেণ্ড মি ₹500 বাই এম অ, যদি আপুনি মানি অৰ্ডাৰ কৰি মোলৈ 500 টকা পঠায় তেতিয়া মই সুখী হ'ম। নো মোৰ টু ৰাইট টুডে, আজিলৈ আৰু লিখিবলৈ নাই। এট লাষ্ট প্লিজ কনভে মাই বেষ্ট ৰেগাৰ্ডছ টু মাদাৰ এণ্ড লাভ টু মাই ছিষ্টাৰ, শেষত মোৰ শ্ৰদ্ধা মাক জনাব আৰু ভণ্টিক মোৰ মৰম দিব। ইয়'ৰ লাভিং চন অৰ ডাটাৰ এ, আপোনাৰ মৰমৰ ল'ৰা হ'লে চন, ছোৱালী হ'লে ডাটাৰ বুলি লিখি তোমালোকে তাৰপিছত তোমাৰ নিজৰ নামটো লিখিব পাৰা। শেষত চিঠিখনত তোমালোকে যালৈ চিঠিখন লিখিছা তাৰ এড্ৰেছটো দিবা। এড্ৰেছত প্ৰথমতে নেম আছিলে, নামটো দিবা। নামটো যদি তোমালোকৰ পৰীক্ষাত ডু নট ডিছক্ল'জ ইয়'ৰ নেম এণ্ড এড্ৰেছ বুলি দিয়ে তেতিয়াহ'লে তোমালোকৰ নাম এড্ৰেছ নিদিবা। নিদি এই যে নেম দিছোঁ, নেমৰ ঠাইত তোমালোকে ধৰি লোৱা এক্স দিলা, টাউন বা ভিলেজৰ ঠাইত ৱাই দিলা, পোষ্ট অফিচত যদি জেড দিলা, ডিষ্ট্ৰিক্টত যদি এ দিলা, তেনেকুৱাকৈ একোটা একোটা এলফাবেট ব্যৱহাৰ কৰি এড্ৰেছটো সম্পূৰ্ণ কৰিবা। নিশ্চয় চিঠিখন পঢ়ি তোমালোকে ভালেই পাবা। ধন্যবাদ, আজিলৈ আহোঁ।